বলো এটা এ কি হল? আজি আপোনাক মন চন মাৰি থকা দেখিছো যে, এই আগৰ নিচিনা লগা নাই, কিবা প্ৰব্লেম হৈছে নেকি? আৰু মাথা চাথা গৰম হৈ আহিছে, ঘৰখনত সোমালে কিবা সেই জম্পুৰিত থকা নিচিনাহে লগা হৈছে অ, গম পাইছে বৰাদা? নক'বা আৰু দেই, এই কি হ'ল, ঘৰত কিবা প্ৰব্লেম হৈছে নেকি? এনে নবৌ ভাল হৈ আছে নহয়, আৰু ল'ৰা ছোৱালীকেইটা? বৰুৱাদা বেয়া নাপায় যদি কওকচোন কি প্ৰব্লেম হৈছে, কিজানি সহায় কৰিব পাৰোৱে নেকি? নোৱাৰে নোৱাৰে অ, কেতিয়াও নোৱাৰে এইটো সহায় কৰিব, গম পাইছে? ঘৰ ভাঙি গৈছে মোৰ, মানে এইটো কেতিয়াও ভাল নহয়, গম পাইছেনে এই বৰাদা? এই শইকীয়া যে শইকীয়া, তাৰ জহতে মানে আমাৰ ঘৰখনত ইমান অশান্তি হৈছে অ, কি ক'ম মানে, মানুহজনী ইফালৰ পৰা আহিব সিফালৰ পৰা আহিব, মানে বকনি বকনি, আপোনাক কৈছো শান্তি নামৰ শান্তি নামটোৱে নাই ঘৰখনত, এনেকুৱা কৰি দিছে। অ শইকীয়াদাৰ লগত মানে আপোনাৰো কিবা হৈছে নেকি? নক'ব বৰাদা, নক'ব আৰু, একোৱে নক'ব মানে, এই শইকীয়া ভূতটো আমাৰ ঘৰত চাগে লম্বি গ'ল, গম পাইছে মানুহজনী? আৰু জানেই দেখোন আপুনি শইকীয়াদাৰ কেনেকুৱা মানুহ, কিবা মাইকীজনী কথাও ক'ব নোৱাৰে, একো দম চমো দিব নোৱাৰে, এই মানুহটোৱে বা গোটেই দিনটো কাম কৰি থাকে, মতা মানুহৰ কামবোৰটো কৰিয়েই কৰে, লগতে গোটেই মাইকী মানুহৰ কামসোপা কৰি, এই আমাৰ মাইকীসোপাক মানে, মোৰ মাইকীজনী যে নক'ব আৰু বৰাদা, কি যে হৈ গৈছে নেজানো আৰু। বৰাদা আপোনাৰ হাঁহি ওলাইছে, মোৰ যে মাথা দি ধোঁৱা ওলাই গৈছে, গম পাইছে নাই? ঘৰখনত কিমান অশান্তি, অকল তাৰ উদাহৰণ দি দি মানে মানুহজনীয়ে মোৰ মাথাটো গৰম কৰি দিছে। এইফালেতো অফিচত বছৰ কথা শুন, ঘৰত আহিবলৈ অকণমান শান্তিত থাকোঁ নাই, এইফালে মাইকী কথা শুন, কি যে হ'ব, জিন্দেগীটো মানে কি হৈ গৈছে একদম গম নাই পাওঁ বৰাদা, একদম মানে মাথাই কাম নাই কৰে, সেইটো কাৰণে বোলো ওলাই আহিলোঁ। একে একে অ পৰিস্থিতি একে, ছেইম আপোনাৰ দৰে, গম পাইছে নাই? ঘৰত মোৰ মানুহজনীৰ পৰাও শান্তি নাই, সেইটো কাৰণে ইয়ালৈ ওলাই আহোঁ, গম পাইছেনে? মাজে মাজে এই একে আপোনাৰ দৰে, এই শইকীয়া উদাহৰণ দিয়ে দিয়ে মানে মোৰ মাথাটো গৰম কৰি দিয়ে, এই কম বয়সতে চুলিসোপা পকাইছে, গম পাইছে নাই? কি কি কথা শুনিব, কি তাৰ মানে আপোন আৰু, সঁচাকে দেই এই মানুহজনে মানে ধ্বংস কৰি দিছে, গম পাইছে নাই? সি পাৰে কাম কৰিব, মই এইবিলাক ধান্দা নাই নহয়, গম পাইছেনে? এইবিলাক এই মাইকী মানুহৰ কামবোৰ কৰা, সেইটো কাৰণে মই নকৰোঁ, ঘৰখনত কিমান শুনিব আৰু, হেৰি শইকীয়া সেই ঘৈণীয়েকক কাম কৰি দিয়ে কাৰণে সেই শইকীয়া বোলে বৰ মৰম কৰে ঘৈণীয়েকক, আমি সেই কাম কৰি নিদো যে আমাৰ বোলে মৰমেই নাই, কি যে কথা শুনিব ঘৰখনত, সঁচা দেই মোৰো মানুহজনী সেই একেটা কথা, গম পাইছে নাই? একদম একে আপোনাৰ নিচিনা, হেৰি আপোনাৰ মোৰ নিচিনা চাগে, আৰু কিমান মানুহৰ এই ঘৰ সংসাৰ ধ্বংস কৰিছে তাৰো ঠিকনা নাই, গম পাইছেনে? কেতিয়াবা যে মোৰ মানুহজনীয়ে কয় বোলে তালাক দি বোলে এৰি থৈ গুচি যাম, এই এতিয়া বাৰু এইটো বয়সত বাৰু সেইবিলাক তালাক নে কি সেইবিলাক দি বাৰু কিবা লাভ আছেনে বাৰু, শইকীয়াই মানে আমাক তালাক দিহে এৰাব নেকি, গম পাইছা? এৰা নক'ব আৰু, আমাৰো এই সিমানখিনি পাবগৈ যেনে পাইছ, ঘৰত এতিয়া যিহে অশান্তি হৈছে, আৰু কি কয় গম পাইছে নাই? হেৰি মানুহজনীক বোলে গা ধুবলৈ পানী যোগাৰ কৰি দিয়ে, এইফালে বোলে বিচনাতে চাহ দিয়ে, সেইবিলাক কৰি দিব লাগে বাৰু, আপুনিয়ে কওকচোন সময় পাওঁনে বাৰু, অফিচত ইমান কাম, অফিচ নগ'লেনো খাব ক'বাই, এইবিলাক বুজি নাপায়ও, এইবিলাক বুজাবলৈ গ'লে মানে মোৰ বেয়া, কি ক'ম আৰু, সেইটো কাৰণে ওলাই গুচি আহোঁ, মাথা চাথা ঠেণ্ডা কৰিবলৈ ইফালেকে। ইয়াই মোৰজনী আকৌ কি কয় বুলি ভাবিছে, ওকণি চাই দিব লাগে, ওকণি চিনিয়েই নাপাওঁ, মাথাত ধৰিমনো কেনেকে, কি যে হ'ব আৰু দেই, এৰা
কব কব দিয়ক, শইকীয়াই গৈ সেইবিলাক চব কৰে নহয়। সেইবিলাক দেখি দেখি আমাৰ মানুহকেইজনী বৰ বেয়া হৈছে, গম পাইছেনে? কেনেকে যে বুজাম আৰু মই ভাবিয়ে নাই পাওঁ। এইফালে ওলাই আহিলে মনটো অলপ চলপ ভাল লাগে, এই যেতিয়াই ঘৰলে যাওঁ একেবাৰে জমপুৰিত থকা যেনহে লাগে। সঁচা কৈছো দেই, আপোনাৰো চাগে একেই বিলাক, সেইকাৰণে প্ৰায় আমি ইয়াতে লগ পাওঁ। হয় হয় দিয়ক, মোৰো সেই একেই বিলাক আৰু, সেইটো কাৰণে বোলো মনটো ফ্ৰেছ কৰিবলৈ অকণমান এইফালেকে ওলাই আহোঁ। কি কৰিব আৰু কওকচোন, শইকীয়াই খতম কৰি দিছে আৰু। হেৰি, যাওঁগে নেকি? অহাও টাইম হ'ল নহয়, ব'লক ব'লক, ইয়াত থাকিলেও কি হ'ব, ঘৰখনতো যাবই লাগিব। এৰা, ঘৰখনেতো যাবলৈ মনেই নাই, কিন্তু কৰিবনো কি, ঘৰখনতো যাবই লাগিব। এনেকুৱা লাগে কেতিয়াবা যে একেবাৰে হেৰি ক'ৰবাত বেলেগ হৈ থাকিম নেকি। এৰা ব'লক আৰু। বৰুৱা দা, এই আমাৰ ৰাইজসকলক কিবা এটা কওক আকৌ, তাৰপিছত আমি গৈ থাকোঁ আৰু লাহে লাহে। এনেও ঘৰত বকনি খাবগৈ লাগিবই আৰু, কিবা এটা কৈ দিয়ক। এৰা, বনুসকল দেখিছেনে বাৰু কি অৱস্থা হৈছে? যি কি নহওক, এইটো কিন্তু এটা কাল্পনিক কাহিনীহে দেই, আপোনালোকে কোনো ব্যক্তিগতভাৱে নল'ব। আৰু যদি কেনেবাকৈ আপোনালোকৰ মনত দুখ লগাইছোঁ তেন্তে মাফ কৰিব দেই, বেয়া চেয়া নাপাব আৰু, বেয়া চেয়া নাপাব আৰু দেই, নিজৰ বুলি ভাবিব আৰু। ভিডিঅ'টো পিছে কেনেকুৱা পালে চাই মেলি কমেণ্ট এটা কৰিব আকৌ। আৰু এইটো চেনেলত যদি কেনেবাকৈ আপোনালোক নতুন হয় তেন্তে চেনেলটোৰ লগতে ছাবস্ক্ৰাইব কৰি থৈ যাব দেই, লগতে লাইক শ্বেয়াৰ এটা কৰি দিব। ধন্যবাদ দেই, এতিয়া গৈ থাকোঁ আৰু ঘৰলৈ।